যিখিনি হৈ যাব হৈ যাব। আপোনালোকে যদি এনে পিকনিক চিকনিক খায় এইবোৰ লেতেৰা কৰি থৈ নাযাব, এইবোৰ চফা কৰি যাব, প্লাষ্টিক বস্তু ন ন। তো গাইছ এতিয়া চব এতিয়া বনাই আছে, মাংসখিনি আছে, বনাব ভাতটো হ'লে এতিয়া চব বস্তু আনিলোঁ, এটা পাহৰিলোঁ কি নিমখ, নিমখটো মেইন বস্তুটোৱে পাহৰিলোঁ। তো এইফালে শাক চাক বনাইছে হেমন্তই, আলু, বিলাহী, এইটো কেপচিকাম। তো গাইছ ফাইনেলি পাই গ'লোঁ সেই জেগাটোৰপৰা। খান খান কেইটা বাজিলে টাইমটো 8:50 হৈ গ'ল, কাম হৈছেগৈ এতিয়া ইয়াৰ পৰা দুদিনমান তাৰপৰা ওলাই দিমগৈ, গানো নহ'ব জানি। তো এইফালে চবকে গুড মৰ্ণিং, গুড মৰ্ণিং গাইছ, গুড মৰ্ণিং। এতিয়া ইয়াৰ পৰা ওলাই দিম বোলা আপোনালোকে গাইছ। এতিয়া আমি পথাৰে পথাৰে ঘূৰি ফুৰিছোঁ, এনেই কাম বন নাই যে। ৰূপজ্যোতি লোকেশৰ ঘৰলৈ গৈছে, ৰূপজ্যোতিৰ ঘৰলৈ। গাইছ এতিয়া আমি গা পা ধুই কিনে ৰেডি হৈ গ'লোঁ, ৰেডি হৈ গ'লোঁ। এইবিলাক ভণ্টি এইজনী ভাগিনজনী কিবা এটা কৈ দিয়া, হাই কৈ দিয়া, হাই কৈ দিয়া। তো এতিয়া আমি পিকনিকটো আইথনলৈ যাম বুলি ভাবিছোঁ ন। এতিয়া গা পা ধুই ৰেডি হৈ গ'লোঁ, আপোনালোকক দেখাম। ৰূপজ্যোতি ঘৰত গ'ল নাই অহা এতিয়ালৈকে, তাকে এতিয়া ভাত বাঢ়িছে, ভাতটো খাব লাগিব ন। কিবা এটা কৈ দিয়া, অঁ হয় নেকি, অঁ পোৱা, আধা নাখা পোৱা, কিবা এটা কৈ দিয়া। ঐ হাই কৈ দিয়া, হাই কৈ দিয়াচোন, তোমাৰ নামটো কি নাম কৈ দিয়াচোন, নামটো কৈ দিয়া, নামটো কৈ দিয়া আকৌ, লাষ্ট নকৰিবা, নামটো কৈ দিয়া, কৈ দিয়া আকৌ নামটো কৈ দিয়া, নামটো কি নাম তোমাৰ কৈ দিয়া, ভালকৈ কোৱা আকৌ, এইফালে চাই কোৱা। কোন ক্লাছ পঢ়া যে, বাহিৰৰ বিহুটো দেখাই দিওঁ একবাৰ, এই চাপৰি। তো গাইছ এতিয়া আমি জ্যোতিষ মহন্ত ঘৰৰ পৰা ওলাইলোঁ, এতিয়া আমি গৈছোঁ ইউনিভাৰ্চিটি ন, বাহিৰে বাহিৰে গৈ আছোঁ, ৰিজাৰ্ভ দি গৈ আছোঁ তাক, ব'লক আপোনালোকক দেখাই আছোঁ ইউনিভাৰ্চিটি পাইছোঁ। আমি তিনিটা যাম, কেইটামান চাইকেলত যাব, একদম পিকনিকটো খাই মজা লাগিব নে কি, একদম বঢ়িয়া লাগিব। এতিয়ালৈকে পইচা কিমান তুলিব সেইবোৰ একো হোৱাই নাই, গ্ৰুপত দি দিছিলে অকল, এনেকৈ কিমান কি কৈছিলে, এশ না দে, ৰূপজ্যোতিয়ে জানে দেই, এইবিলাক ৰূপজ্যোতিয়ে জানে, এইবোৰ ৰূপজ্যোতিয়ে লিড লৈছে ন, তাকেই আকৌ তাকে। মই সেইবিলাক কথাই পতা নাই, ইমান গ্ৰুপত ইমান এক্টিভেই নাই, ইমানে হোৱাটছআপ এক্টিভেই নাথাকো ন, ইমান সেইটো কেছটো সেইটো ব'ল গৈ থাকো, ইউনিভাৰ্চিটিত লগ পাই আছোঁ, ধুনীয়া ধুনীয়া বিহু দেখাম তাকে। তো গাইছ এতিয়া আমি বটুৱা চটুৱা টিং চিং এইবোৰ বস্তু বাহানি এইবোৰ লৈ ল'লোঁ ন, হয় হয়। তো এতিয়া গৈ আছোঁ আমি, পামগৈ আইথান নগ'লোঁ, ক'ত গৈছোঁ যে, আইলেণ্ডলৈ গৈ আছোঁ, ব'লক আপোনালোকক দেখাম। বহুত দেৰি হৈ গ'ল, 10:00 বজাত যোৱা, এতিয়া কেইটা বাজিলে, এটা 2:00 বাজিব হ'ল, 2:00 বাজিলে 10:00 বজাত যোৱা, এতিয়া ব'লক গৈ আছোঁ, এখনতে ধুই আছোঁতো কষ্ট হৈছে, খোৱা বোৱা দিগদাৰ হৈছে, মুখখন দেখাব নোৱাৰোঁ, ব'লক এতিয়া গৈ থাকোঁ, তাতে লগ পাই আছোঁ।
তো গাইস ফাইনালি পাই গলো হই জায়গা রুয়া ইয়াতে ওই ও ঠেঙা খান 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 নরটা আমার শ্রীমন্ত লক্ষ্য শুনুন তো গাইস এটা সব এটা বনাই আছে মাংসখিনি আছে বনাব ভাতো হলে এটা সব বস্তু আনিলো এটা পাহৰিলো কি নিমখ নিমখ তো মেন বস্তুটোৱে পাহৰিলো নিমখ এটা পাহৰিছিলো এটা আনিব যা তো গাইস ভিডিওটো চাই থাক আহিবা রে আহিছো রে বাই বাই গাইস এটা আহি গলো হালদি চালদি এইফালে লৈ আনিলো এইফালে নিমখ হালদি এটা ই বনা রাঁধনি বনাইছে আৰু ন খাব ভাল লাগিলে হয় আৰু কেন হ'ব তো এইটো চাব দেই কি কয় জুই লৈছে জানে জুই কি কাৰণে ল'লে তো এতিয়া ভিডিঅ'টো দেখাই থাকিম কেনেকৈ কি কি বনাই ইয়াক দেখাম তো এইফালে শাক চাক বনাইছে হেমন্তই বোলে আলু বিলাহী এইটো কেপচিকাম তাৰপিছত জলকীয়া আছে কি আছে বনাই লওক তাৰপিছত দেখাই মাংসটো কেনেকুৱা হৈছে এতিয়া চাফা দেই নিকাল এইখন লৈ লওক আচন দিছে পানীখিনি আনিবি যা শিঙিৰাত লাগি থৈছে নেকি নাই লাগি নহয় তেল ওলাইছে ন তেল এই মাইকে ভালকে নে কি এনেকে দিছ নালাগে নালাগে তিতা হব হালদি বেছি দিলে দুপ পাব দুপ পাব ৰখি আছো ৰখি আছো গুলিমা গুলিমা পঞ্চল্লিছটা এক্সপায়াৰ্ড হৈ গ'ল প্লেট কেইখন নহয় তোমাৰ এই হিচাপ কৰি লওক এটা আছো প্ৰথম গামলাটো দিগা নে এনে লৈ তোৰ এনে ঘূৰাই ফুৰিব দিগদাৰ নহ'ব তই প্লেট পায় না তই মানুহ বাদ দেচোন উল্টাকে উল্টাকে এনেকৈ পা এনেকৈ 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 পায় এনেকৈ পাওঁ এনেকৈ পাওঁ ঐ বেয়া কথা কেলে অভদ্ৰ ল'ৰা তো এতিয়া ভাত চাত বাঢ়িছে তো চাৰাও দেখাই আছো আমি এইবোৰ বেয়া বস্তু একো নাখোৱা কিন্তু আপোনালোকে সেইবোৰ নেভাবিব বেয়া বস্তু খাইছো বোলে আমি খাইছো জানো বেয়া বস্তু নাই খোৱা নাই খোৱা হেমন্ত এই হেমন্ত বেয়া হৈছে খাব এনে কৈছো মই মজা হৈছে খাব মজা মজা জানিছা জানিছা ডাঙৰ হ'লে হ'ব পাৰিবা এতিয়া খাই লওক তাৰপিছত দেখাম বোলে মজা হৈছে খাব হেমন্তই বনাইছিলে মজা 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 সোনকালে খাং খটং মাৰ আৰু শুন আকৌ সোনকালে খাং খটং মাৰ শুন আকৌ সোনকালে খাং খতম কৰ আৰু বা পাং বা অ লোকেশ্বৰ উঠনি কৈছিলে মই নেখাং পইচা নিদিওঁ
তো এবলে খাই আছে তো খালো লাগছ লগ পাইছ থৈ দে আরে তো ভাত চাত খাই হগল এবলে খাই আছে কেনেবা তো মজা এবলে রূপ যদি আমাৰ লগতে খোৱা কো নাই উঠাছ আকো একদম বা দেখি খাইছ লগ ন ভাতে ভাতে ওই মানতে না লাগে লাহে লাহে এ ভাতে এ ছোট ভাত লাগে বলে একদম ভাতটো একদম আউ লাগিছিল বা নুজিলে কি ন তো এখানে সফা টফা কই দিছো যত তত পেলাব না লাগে একেরাতে গুড খাই এখানে জ্বলাই দিম যত তত পেলাব না লাগে আপনার নেপেলাব গুড খাই ল গোপ চব দিদি নেকি ফটো জুট চলি আছে ন ধুনীয়া ধুনীয়া ফটো ফটো শুট চলি আছে বোলে কোন বিচাৰ কোন ফটো চটো মাৰি হ'ল এইবোৰ এতিয়া এতিয়া আমি আকৌ ঘৰলৈ গৈছোঁ ঘৰলৈ মানে ডিব্ৰুগড় মই আজি থাকিম কাইলৈ যাম বুলি এইফালে যিখিনি হৈ যাব হৈ যাব আপোনালোকে যদি এনেও পিকনিক চিকনিক খাই এইবোৰ লেতেৰা কৰি থৈ নাযাব এইবোৰ চফা কৰি থৈ যাব প্লাষ্টিক বস্তু ন ন এইবোৰ লেতেৰা কৰি থৈ যাব নালাগে ইমান ধুনীয়া পৰিৱেশখন চাওকচোন এইবোৰ যদি লেতেৰা কৰে কেনেকুৱা লাগিব হয় নাই তো গাইজ আজি ভিডিঅ' আজি মানে ইমান বঢ়িয়াকে বহুত নামত কৈছিলোঁ তো আজি কেনেকুৱা খাই কেনেকুৱা লাগিলে মজা মজা তো গাইজ আজি মানে মোবাইলত লেগ মাৰিছে বনাব চনাব নাজানো বাৰু ইমান ভালকে চ' বনালো সেনেকে খালো আৰু তো গাইজ মোৰ মোবাইলত লেগ মাৰিছে কি হৈছে লাগি লাগি থৈছে এতিয়া গৈ থাকোঁ বেছি দেৰি নকওঁ ইয়াত ভাল হয় আজি চবকে খ্ৰীষ্টমাছ শুভেচ্ছা জনালোঁ চবকে ন শুভেচ্ছা জনালোঁ চবকে মোবাইল চাক কেন ফোন আহিছে এইফালে লক্ষ্য বহি আছে তাৰপিছত আড্ডা মাৰিছে অলপ এতিয়া মোবাইলত চাৰ্জ নাই চাৰ্জ দি আছোঁ ভিডিঅ'টো চাই দিব মানে ক'ত ক'ত যায় জানে আজি ক'ৰবালৈ যাম বোলে হেৰি প্লেন এটা আছে বোলে টাউনৰ ফালে যাব বোলে আজি ক্ৰীষ্টমাছ যিহেতু ক্ৰীষ্টমাছ সেইকাৰণে চাম গৈ বুলি ভাবিছে তো চাই দিব ভিডিঅ'টো